Namaskar. Batorle swagatam. Studio at Mapapuri. Breaking news. Mohanagar Aroki Jalot Porise, bank manager. Gitanagar Aroki Jalot Porise, Axis Bankor, deputy manager. Aroki Jalot, deputy manager, Iftisun Hawk Sodri. Burbe, Iftisun Hawk Sodri, SDFC Bankor to Kormorto, Bostatasil, Aroki, Homo Swatu, and Quad Honor, Kotana Hongu to Jose, Bulitimatis Anibora Gose. Rahokor, ATM Bebohar Korit Hon, Horoluki Korabizu, Koholer, ATM or Pin Bebohar of Bizu, Rahokor of Bizu or Pitti, Aroki Jalot Porise Sodri. Punorkosu, Mohanagar Aroki Jalot. Porose bank manager, Gitanagar Aroki Jalot Porose, Axis Bankor deputy manager, Aroki Jalot Porose, deputy manager, Iftisun Hawk Sodri, Purbe SDFC Bankor, Kam Korar, Homo, Ton Horoluki Hosil Bulizanibo Paragose, Rahokor, ATM Bebohar Kori, Ton Horoluki Korar of Hizu, Go Holler ATM or Pin Bebohar Kore, Go Holler ATM or Pin Loy, Tarpisote ATM the Bebohar Kore, Rahokor of Hizuka Pitti, Aroki Jalot Porose, Timater Sodri. Deputy manager Iftisun Hawk Sodri, Aroki Jalot Porise Egoraki bank manager. Aro SDFC to teo kaam korisil buli janibo pora goise. Itimote grahoke obhijog dise grahokor obhijogor pitit greptar kora hoise aro bortoman khuda pusa obhahoto rakha hoise. ATM pin byabohar kore aro byabohar kore dhon horoluki kore. Ar bortoman jehetu Axis Bankot kormorota buli janibo pora goise. Axis Bankor deputy manager buli janibo pora goise. Axis Bankor purbe SDFC to korisil itimote grahokokole koise bhuktobhogi grahoke koise যে SDFC থকা সময় সোয়াটু এনে ধরনের কর্মকাণ্ড করেছিল এই গরাকি জনক চৌধুরী Nogar Bugesori Fukoroni or Hamuric Sikichala do he who bikri punk or of his good tapito who say. Sikichala pra duty he who bikri bispurok of his good tapito who say. At Hazar Toka Sikichala pra bikri who say. Editini Bosoria he who. Anegoraki Dobosoria he who are Kijima Prani who's wobbly Zanibo Paraguse. Gonestati Namor as on a bikri corrupt his good tapito who say. Gonestati An is on Rugir attendant as it. Ognito Tobosat Sikichala Conan Porti who say. He who duty matri. Baro Agostor Porti who say. Ognito Mohila Goraki. আর দুদিন পূর্বে চিকিৎসালয়খনৰ পৰা সন্ধানহীন হৈছিল মহিলা গৰাকী দুই সন্তান যোৱা নিশা চিকিৎসালয়খনৰ মৃত্যু ঘটে মহিলা গৰাকী কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে আৰক্ষীৰ হাতত মহিলা গৰাকীক লৈ বিশেষ কোনো তথ্য নাই মৃত্যুৰ পিছত এতিয়া লৈকে স্বামী অহা নাই মৃতদেহ সমজি লবৰ বাবে মহিলা গৰাকীৰ স্বামীৰ নাম হাসান আলী বুলি জানিব পৰা গৈছে বা সেই নাম উল্লেখ কৰি থৈ গৈছে ঘৰ সত হলমাৰিক বুলি কোৱা হৈছে ইয়াৰ পিছতে দুই সন্তানক বিচাৰি এটা চিকিৎসালয় কৰ্তৃপক্ষ হাহাকাৰ হৈছে বৰ্তমানলৈকে মহিলা গৰাকীৰ মৃতদেহ সমজি লবলৈ পৰিয়ালৰ লোক অহা নাই ইতিমধ্যে সেই সন্দৰ্ভত আমি কৈছো আৰু অতি সাংসলকৰ এই ঘটনা সংঘটিত হৈছে নগাঁও সিভিলত এই ঘটনা সংঘটিত হৈছে আৰু তাতোকৈ ডাঙৰ কথা হৈছে আমাৰ হাতত অহা প্ৰাথমিক পৰ্যায়ৰ যিখিনি আমাৰ হাতত খবৰ সেই অনুপাতে তাত যি আৰক্ষী চকী আছে সেই আৰক্ষী চকী যিহেতু এগৰাকী নাৰ্ছে জনাইছিল যে এগৰাকী 10 বছৰীয়া কন্যা যি 10 বছৰীয়া কন্যাই তেওঁক বেয়া ব্যৱহাৰ কৰিছিল তেওঁ আৰক্ষীক জনাইছিল আৰক্ষীক জনোৱাৰ পিছত আৰক্ষীক সেই কন্যা গৰাকীক লৈ আনিছিল কিন্তু তাৰ পিছত কৰ গল সেই 10 বছৰীয়া শিশু কন্যা সন্তানটি কত গল এটা তাতোকৈ ডাঙৰ কথাটো হৈছে এই সমগ্র বিষয়টোৰ ওপৰত আসলে ইটোৰ পিছত হিটোকৰ প্ৰশ্ন উত্থাপন হৈছে বহু প্ৰশ্ন উত্থাপন হৈছে এগৰাকী মহিলা যাৰ নাম কৰুণা বুলি কোৱা হৈছে সেই মহিলা গৰাকী অগ্নিদগ্ধ অৱস্থাত এই চিকিৎসালয়খনলৈ চিকিৎসাধীন হ'বৰ বাবে আহিছিল তেওঁৰ সৈতে কোনো লোক আহিছিল হয়তো পৰিয়ালৰ লোক আহিছিল আৰু তাৰ পিছত আৰক্ষী চকী খবৰ দিয়া হয় তাতে যি ধৰণে তেওঁলোকৰ তথ্য দিয়া হৈছে তাতে ইতিমধ্যে আমি জানিব পৰা অনুসৰি সেই তথ্য কিমান দূৰ শুদ্ধ সেয়া কিন্তু প্ৰশ্নৰ আৱৰ্তত ৰহস্যৰ আৱৰ্তত তাৰ পিছতে সেই মহিলাগৰাকী অসুস্থ বা যিহেতু তেওঁ যথেষ্টখিনি তেওঁ জ্বলি গৈছিল 70% তেওঁ শৰীৰ জ্বলি যোৱা বুলি বা অগ্নিদগ্ধ হোৱা বুলি জানিব পৰা গৈছিল তেওঁক তাত চিকিৎসাৰ বাবে ৰখা হৈছিল তেওঁৰ দুটিক সন্তান তেওঁৰ লগতে আছিল তাৰে এই যি 3 বছৰীয়া পুত্ৰ সন্তান আৰু এটি 10 বছৰীয়া কন্যা সন্তান কিন্তু তেওঁক তাত যিহেতু থোৱাৰ পিছতে ভৰ্তি কৰাৰ কেইদিনমানৰ পিছতে কণমানি 3 বছৰীয়া সন্তানটি তাৰ পৰা নাইকিয়া হয় আৰু জানিব পৰা অনুসৰি ওচৰৰ এগৰাকী ৰোগীৰ এটেণ্ডেন্সে সেই পুত্ৰ সন্তানটিক 8000 টকাত বিক্ৰী কৰে আৰু সেই 8000 টকাৰ পৰা 5000 টকা চুৰি হৈছে 3000 টকা তেওঁ তেজ কিনিছে ব্লাড কিনিছে আৰু এনে ধৰণৰ ৰহস্য ইটোৰ পাছত সিটোকৈ এইবোৰ কথা আহি পৰিছে বহু প্ৰশ্ন উদ্ভৱ হৈছে আৰু সেই যে 10 বছৰীয়া শিশুটি আছিল কন্যা শিশুটি আছিল তেওঁ এগৰাকী নাৰ্ছক বেয়া ব্যৱহাৰ কৰাৰ পিছত নাৰ্ছগৰাকী আৰক্ষীক খবৰ দিছিল আৰু আৰক্ষীক সেই কন্যা শিশুটিক লৈ গৈছিল তাৰ পিছত সেই কন্যা শিশুটি কলৈ গ'ল এটা সেয়াও এটা প্ৰশ্ন এতিয়া কথা হৈছে সেই মহিলাগৰাকী অগ্নিদগ্ধ অৱস্থাৰ পৰা ক'ৰ পৰা আহিছিল কোনে ভৰ্তি কৰাইছিল কিয় তেওঁৰ সৈতে কোনো পৰিয়ালৰ লোক নাই কিয় এটেণ্ডেন্স নাছিল আৰু সেই সন্তানটি কোনোৱে কিয় এনেধৰণে বিক্ৰী কৰিবলৈ পালে বা তাৰ পিছত মৃত্যুৰ এদিন পূৰ্বে সেই কন্যা সন্তানটি নাইকিয়া হ'ল তেওঁ কলৈ গ'ল গতিকে এনেধৰণৰ বহু প্ৰশ্ন আহিছে এতিয়া কথা হৈছে যে এখন চিকিৎসালয়ৰ ভিতৰত
এখন চিকিৎসালয়ৰ ভিতৰত এনে ধৰণৰ ইমানবোৰ কৰ্মকাণ্ড ইমানবোৰ জঘন্য ঘটনা কেনেকৈ ঘটিবলৈ পালে কোনো অৱগত নাছিল নেকি কোনো এবাৰ লৈ সুধা পোছা কৰা নাছিল নেকি ওচৰত থকা বিচনাৰ কোনো লোকেও নাজানিছিল নেকি আৰু যদি এই ঘটনাটোৱে প্ৰথম ঘটনা তেতিয়াহ'লে বাৰু ঠিকেই আছে কিন্তু ইয়াৰ পূৰ্বেও কি জানি এনে ধৰণৰ ঘটনা সংঘটিত হৈছে যিবোৰ পোহৰলৈ অহা নাই এবাৰ হয়তো পোহৰলৈ আহিল এবাৰ হয়তো সেই নাৰ্ছগৰাকীয়ে মুখ খোলাৰ বাবে পোহৰলৈ আহিল এনেধৰণৰ বহু প্ৰশ্ন এতিয়া উত্থাপন হৈছে কিন্তু সেই প্ৰশ্নৰ উত্তৰ দিব পাৰিব কেৱল মাত্ৰ আৰক্ষীয়েহে আৰক্ষী জিম্বাৰ পৰা নাইকিয়া নহয় মানে তাই ইয়াত আছিলে ইয়াৰ পৰা নাইকিয়া হৈছে এটা ক'ত গৈছে গম নাপাওঁ এগৰাকী যিগৰাকী নাৰ্ছ আছে তেওঁ জনাইছিলে তেওঁ আৰক্ষীক জনাইছিলে আপোনাকে আৰক্ষীক সব কথা জনাইছিলে হয় জনাইছিলে আপোনাকে জনাই তেওঁলোকে তেওঁলোকৰ দায়িত্ব পালন কৰিছে আপোনালোকে চিকিৎসা কৰি আছে কৰিছোঁ কাৰণ তাই আমাৰ লগত ইমান বেয়া বিহেভ কৰিছে ইমান গালি পাৰিছে আমাক বেয়া বেয়াকৈ মোক কৈছে যে তই থাকগৈ মাৰ লগত মোক এনেকুৱা ব্যৱহাৰ কৰিছে ছোৱালীজনীয়ে মোক কৈছে মই কৈছোঁ তোৰ মা জিন্দা হৈ আছে তই থাক তাই মোক গালি পাৰিছে যে তই থাক মাৰ লগত মোক কৈছে তোৰ মাকটো মই চায়ে আছোঁ আমিতো চায়ে চবে ট্ৰিটমেণ্ট দিয়ে আছোঁ কোনো নাছিলে তো সেইটো কাৰণে মই ইভিনিং টাইম মানে মোৰ ডিউটি শেষ হোৱাৰ টাইমত মই আমি ষ্টাফে লগ লাগি পুলিচক কৈছোঁ যে ছাৰ মোৰ লগত ইমান আমাৰ লগত ইমান বেয়া ব্যৱহাৰ কৰিছে সেইটো কাৰণে মানে আপোনালোকে চাব দিয়ে বুলি মই তাত চমজাই থৈ আহিছোঁ সেইটো মই ক'ব পাৰিম যে মই ক'ব পাৰিম যে মই তাইক থৈ আহিছোঁ বুলি আৰু তিনি বছৰীয়া সন্তানটি লগতে আছিলে বিচনাতে আছিলে সেইটোতো বহুত দিনৰ কথা কেতিয়া হ'ল সেইটো আমি গম নাপাওঁ মানে বেলেগৰ মুখৰ পৰাই শুনিছোঁ বিকিছে বুলি কিন্তু কেতিয়া নিউজ ডেক হৈছে আমি সেইটো গম নাপাওঁ নিশ্চয় নিশ্চয় মই মই এটা কথা ক'ব লাগিব যে এই ছোৱালীজনী নাইকিয়া হোৱা কেইদিন হ'ল এইটো কালি 5:30 বজাত নাইকিয়া হৈছে কাৰণ পেচেণ্ট মাক ডেথ হৈছে 6:20 মাক ডেথ হৈছে মানুহজনী জ্বলিছিলে তেতিয়া মানুহজনী কিমান কিমান শতাংশ অগ্নিগত হৈছিলে অলপমান 10 বছৰমান হব মানে বাচ্চাটো মাকৰ লগত আছিলে তাৰপিছতে মানে বাচ্চাটো বিকি ভায়েকটো যেতিয়া বিকি দিছে তাৰপিছতে তাই আমাক কৈছে বেচিলে কোনে সেই এটেণ্ডেণ্টে কোনোবাই খবৰ কৰিছে মানে ব্লাড দিব বুলিয়ে খবৰ কৰিছিলে ব্লাড মানে পেচেণ্টক মানে ব্লাড দিব লাগিব সেইকাৰণে বাচ্চাটো বিকি দিলে 8,000 বিকিছে তাৰে 5,000 মানে কোনোবাই চুৰ কৰি লৈ গৈছে তাৰ 5,000 মানে পেচেণ্টৰ পৰা কোনোবাই চুৰ কৰি লৈ গুচি গৈছে ব্ৰাণ্ড কেছৰ পৰা চুৰ কৰি লৈ গৈছে বাচ্চাটো 8,000 বিকিছে 8,000 টকা তেওঁলোকে নিজৰ দুখটো সাৰিবৰ কাৰণে ক'ব পাৰে কাৰণ কিয় 11/8 এক মাহ হ'ল আজি এইটো এডমিট হৈ থকা বাৰ্ণ কেছ এতিয়া যোৱাকালিহে আমি গম পাইছোঁ আৰু পৰৱৰ্তী এক খবৰৰ মাজলৈ আহিছোঁ নিশা কলিয়াবৰৰ উলিয়নী আৰক্ষী থানাৰ পৰা আছামীৰ পলায়ন পলাতক আছামীটো ঢেকিয়াজুলিৰ সাগৰ উজিৰ বুলি জানিব পৰা গৈছে সোমবাৰে দিনৰ ভাগত গাঞ্জাসহ দুই সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিছিল আছামীটোক আৰক্ষীয়ে গাঞ্জাসহ আটক কৰিছিল আমবাগানৰ বিশ্বজিৎ ধৰ আৰু ঢেকিয়াজুলিৰ সাগৰ উজিৰক নিশা উলিয়নী আৰক্ষী থানাৰ লকআপৰ পৰাই পলায়ন কৰে সাগৰ উজিৰ নামৰ আছামীটোৱে ৰহস্যজনকভাৱে লকআপৰ খিৰিকীৰ গ্ৰিল ভাঙি আছামীটোৱে পলায়ন কৰাৰ 12 ঘণ্টাকৈ অধিক সময় উকলি যোৱাৰ পিছতো বৰ্তমানলৈকে কোনো সুংসূত্ৰ নাই পলাতক আছামী পুনৰ কৈছোঁ
কৰিছো। নিশা গলিয়াবৰৰ উলুৱনি আৰক্ষী থানাৰ পৰা আসামীৰ পলায়ন। পলাতক আসামীটো ঢেকিয়াজুলিৰ সাগৰ উজিৰ বুলি জানিব পৰা গৈছে। সোমবাৰে দিনৰ ভাগত গাঞ্জাসহ দুই সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিছিল। আৰক্ষীয়ে গাঞ্জাসহ আটক কৰিছিল আমবাগানৰ বিশ্বজিৎ ধৰ আৰু ঢেকিয়াজুলিৰ সাগৰ উজিৰক। নিশা উলুৱনি আৰক্ষী থানাৰ লকআপৰ পৰাই পলায়ন কৰে সাগৰ উজিৰ নামৰ আসামীটোৱে। ৰহস্যজনকভাৱে লকআপৰ খিৰিকীৰ গ্ৰিল ভাঙি আসামীটোৱে পলায়ন কৰাৰ বাৰ ঘণ্টাতকৈ অধিক সময় উকলি যোৱাৰ পিছতো বৰ্তমানলৈকে কিন্তু কোনো সুসূত্ৰ নাই পলাতক আসামী। আমাক অধিক জনাব আমাৰ সাংবাদিক দিবাকৰে। কালি নিশা এজন আসামী পলায়ন কৰিছিল আৰু এইখন খিৰিকীয়ে খিৰিকী গ্ৰিল ভাঙি পলায়ন কৰিছিল। মানে খিৰিকী দেখিছোঁ এইখন খিৰিকী দিয়ে এজন আসামী গ্ৰিল ভাঙি পলায়ন কৰিছিল। সাগৰ উজি নামৰ এজন আসামী, তেওঁ ঢেকিয়াজুলিৰ পৰা কলিয়াবৰৰ ধনেখোৱাত গাঞ্জা বিক্ৰী কৰিব আহিছিল। সহযোগী হিচাপে লৈছিল আমবাগানৰ বিশ্বজিৎ ধৰ নামৰ এজন যুৱক আৰু নিশা। তেওঁ দুয়োজনী লকআপত থকাৰ পিছত তাৰ ভিতৰতে এজন আসামী সাগৰ উজি এই খিৰিকীৰে ভাঙি পলায়ন কৰিছিল আৰু নিশা আৰক্ষীয়ে অভিযান চলালে, বিভিন্ন স্থানত অভিযান চলালে, কিন্তু এই পৰ্যন্তলৈকে এতিয়ালৈকে আসামীজনৰ কোনো সংসত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই উলনি আৰক্ষী। আৰু আৰক্ষীয়ে গিজ গিজাই থকা থানাৰ ভিতৰৰ পৰাই কেনেকৈ এজন আসামী পলায়ন কৰিবলৈ সক্ষম হ'ল এই কথাই এটাই কথাই উদঙাইছে যে আৰক্ষীয়ে নিজৰ দায়িত্ব কৰ্তব্য সঠিককৈ পালন কৰা নাই নেকি, নে ইয়াৰ মাজত আছে আন ৰহস্য যে কি কাৰণত, কি পৰিৱেশত তেওঁ পলায়ন কৰিবলৈ সক্ষম হ'ল। এজন গাঞ্জা সৰবৰাহকাৰী আটক কৰিছিল, সোমবাৰে দিনৰ ভাগত কলিয়াবৰ ধনেখত অভিযান চলাইছিল, এখন বাইকসহ দুজন গাঞ্জা সৰবৰাহকাৰী আটক কৰিছিল উলনীয়াকে। আৰু নিশাৰ ভাগত তাৰ এজন আসামী সাগৰ উজি, তেওঁ ঢেকিয়াজুলি হয়, তেওঁ এই থানাৰ লকআপৰ পৰা পলায়ন কৰাৰ ঘটনাই এতিয়া আৰক্ষীৰ নিৰাপত্তাৰ ব্যৱস্থাৰ ওপৰত প্ৰশ্ন। ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক আৰম্ভ। বিটিচি সচিবালয়ত আৰম্ভ কেবিনেট বৈঠক। বৈঠকৰ পিছত সংবাদমেল সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে। কেবিনেটৰ পূৰ্বে কেইবাটাও কাৰ্যসূচীত অংশ ললে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। বডফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিত শ্ৰদ্ধাঞ্জলি জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বডফাৰ বাসগৃহত মুখ্যমন্ত্ৰী ডঃ শৰ্মা উপস্থিত হয়। বড়োলেণ্ড ষ্টাফ কলেজ উদ্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে বুজ ললে নিৰ্মীয়মান মেডিকেল কলেজৰ অগ্ৰগতি। ওদালগুৰিত এক চাঞ্চল্যকৰ খবৰ। ওদালগুৰিত কবৰ খান্দি উলিয়ালে এগৰাকী মহিলাৰ মৃতদেহ। নৈত গা ধুবলৈ গৈ হলিল সমাধি ঘটিছিল লিচিংগাঁৱৰ মিনতী দৈমাৰী নামৰ মহিলাগৰাকীৰ। 25 আগষ্টত সংঘটিত হৈছিল এই ঘটনা। পৰিয়ালে মৃতদেহ উদ্ধাৰ কৰি দিছিল কবৰ। প্ৰশাসনক নজনোৱাকৈ কবৰ দিছিল পৰিয়ালে। প্ৰশাসনে কবৰ খান্দি মৃতদেহ প্ৰেৰণ কৰে মৰণোত্তৰ পৰীক্ষাৰ বাবে। পুনৰ এবাৰ কৈছো, এগৰাকী মহিলাৰ মৃতদেহ উলিওৱা হৈছে কবৰ খান্দি। নৈত গা ধুবলৈ গৈ হলিল সমাধি ঘটিছিল লিচিংগাঁৱৰ মিনতী দৈমাৰী নামৰ মহিলাগৰাকীৰ। 25 আগষ্টত সংঘটিত হৈছিল এই ঘটনা। পৰিয়ালে মৃতদেহ উদ্ধাৰ কৰি কবৰ দিছিল। প্ৰশাসনক নজনোৱাকৈ কবৰ দিয়াৰ বাবে প্ৰশাসনে কবৰ খান্দি মৃতদেহ প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। গোৱালপাৰাত জেহাদীৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ। জেহাদী জালালুদ্দিনে পতা মাদ্ৰাছা সংলগ্ন ঘৰ ভাঙিলে ৰাইজে। দাৰোগাৰ আলগাৰ মাদ্ৰাছাৰ কাষৰ ঘৰত ৰাইজৰ হাতোৰা, পাঁচটাকৈ জেহাদী বাহৰ পাতি আছিল এই ঘৰটোতে। পুনৰ এবাৰ কৈছো, গোৱালপাৰাত এই ঘটনা সংঘটিত হৈছে কাৰণ গোৱালপাৰাত যিহেতু ইয়াৰ পূৰ্বে, আজি কিছুদিন পূৰ্বে জেহাদী আটক হৈছিল, জেহাদী গ্ৰেপ্তাৰ কৰা হৈছিল, তাৰ পিছতে ৰাইজে নিজে এতিয়া জেহাদ কৰিছে। গোৱালপাৰাত জেহাদীৰ বিৰুদ্ধে ৰাইজ ওলাই আহিছে। জেহাদী জালালুদ্দিনে পতা মাদ্ৰাছা সংলগ্ন ঘৰ ভাঙি পেলালে ৰাইজে। দাৰোগাৰ আলগা মাদ্ৰাছাৰ কাষৰ ঘৰত ৰাইজৰ হাতোৰা, এয়া ৰাইজে নিজে ভাঙি পেলাইছে, নিজ হাতে ভাঙি পেলাইছে। পাঁচটাকৈ জেহাদীয়ে এই ঘৰটোত বাহৰ পাতি আছিল। আৰক্ষীৰ তথ্য অনুযায়ী পাঁচটাকৈ জেহাদীয়ে এই ঘৰটোত বাহৰ পাতি আছিল আৰু আজি এনেধৰণে ৰাইজ ওলাই আহিছে, জেহাদীৰ বিৰুদ্ধে জেহাদ আৰম্ভ কৰিছে আৰু এই ঘৰ সম্পূৰ্ণৰূপে তেওঁলোকে ভাঙি পেলাইছে। ইয়াত পাঁচটাকৈ জেহাদী আছিল আৰু তাৰপিছতে এই তথ্য যিহেতু পোহৰলৈ আহিল, ৰাইজ এনেধৰণে ওলাই আহিছে, ৰাইজ এতিয়া সজাগ হৈছে আৰু ৰাইজে নিজে এই ঘৰটো ভাঙি পেলাইছে। এইটো উচ্ছেদ কৰা হৈছে, এই ঘৰটো মানে জেহাদী থকা বুলি অনুমান কৰা হৈছিলে। হাঁ, আমি পিছতহে গম পাইছোঁ জেহাদী আছিলে, কিন্তু আচলতে এই দুজনক স্থানীয় হিচাপে আমি আলেম হিচাপত নিযুক্তি দিয়া হৈছিলে মাদ্ৰাছা পঢ়োৱাৰ কাৰণে।
কিন্তু যেতিয়া গম পালোঁ, গম পোৱাৰ আগতে তেওঁলোকে পলাই গ'ল। পলাই যোৱাৰ পিছত আজি সাধাৰণ ৰাইজ হাৰাশাস্তি হ'বলগীয়া হৈছিলে। তে আজি এই ঘৰ জেহাদি থকা ঘৰটো উচ্ছেদ কৰা ভাঙি দিয়া হৈছে ৰাইজে। আন এটা ব্ৰেকিং নিউজ, মহানগৰীত উৎখাত হৈছে ভুৱা পি আৰ চি নিৰ্মাণকাৰী চক্ৰ। বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি প্ৰৱঞ্চকক। বিহাৰৰ নীতিশ কুমাৰ, আলিগড়ৰ শিৱমক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ বিহাৰৰ ৰবিশংকৰ, উত্তৰ প্ৰদেশৰ শ্বাহৰুখ চৌফিকক। পুনৰ কৈছো, মহানগৰীত উৎখাত হৈছে ভুৱা পি আৰ চি নিৰ্মাণকাৰী চক্ৰ। বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি প্ৰৱঞ্চকক। বিহাৰৰ নীতিশ কুমাৰ, আলিগড়ৰ শিৱমক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ ৰবিশংকৰ, উত্তৰ প্ৰদেশৰ শ্বাহৰুখ চৌফিকক। আৰু পি আৰ চি, জাল পি আৰ চি, নকল পি আৰ চি নিৰ্মাণকাৰী, ভুৱা পি আৰ চি নিৰ্মাণকাৰী এটা চক্ৰ ধৰা পৰিছে। বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই চাৰি প্ৰৱঞ্চকক। আৰু এই চাৰি প্ৰৱঞ্চক কিন্তু বাহিৰৰ, বিহাৰৰ নীতিশ কুমাৰ আছে, আলিগড়ৰ শিৱম, আৰু গ্ৰেপ্তাৰ হৈছে বিহাৰৰে ৰবিশংকৰ আৰু উত্তৰ প্ৰদেশৰ শ্বাহৰুখ চৌফিক। নলবাৰীৰ বালিলেচাত এক অঘটন সংঘটিত হৈছে। বালিলেচাৰ ঐতিহাসিক শ্ৰী শ্ৰী কালী দেৱালয়ৰ কালীসাগৰ পুখুৰীত নিখোজ হৈছে এজন নৃত্যশিল্পী। পুখুৰীত গা ধুবলৈ গৈ নিখোজ হৈছে নৃত্যশিল্পী কণ দাস। বালিলেচা চলি আছে লুইতপৰীয়া থিয়েটাৰ। নৃত্যশিল্পী কণ দাসৰ ঘৰ হৈছে সৰুপেটাত। নৃত্যশিল্পীগৰাকীৰ সলিল সমাধি ঘটাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এটা অঘটন, এটা শোকাবহ ঘটনা। বালিলেচাৰ ঐতিহাসিক শ্ৰী শ্ৰী কালী দেৱালয়ৰ কালীসাগৰ পুখুৰীত নিখোজ হৈছে এজন নৃত্যশিল্পী। আৰু পুখুৰীত গা ধুবলৈ গৈছিল এই নৃত্যশিল্পীগৰাকী, তাৰ পিছৰে পৰা তেওঁ নিখোজ হৈ আছে। বালিলেচাত চলি আছে লুইতপৰীয়া থিয়েটাৰ। নৃত্যশিল্পী কণ দাসৰ ঘৰ হৈছে সৰুপেটাত। নৃত্যশিল্পীগৰাকীৰ সলিল সমাধি ঘটাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। তিনজন আহিছিলোঁ, এজনে ধৰি লওক সুমনে ধৰি লওক দাঁত মাজি থাকিলে, ওপৰতে সি ৰখি থাকিলে, আৰু মোৰ দুইটাই ৰখি আছিলোঁ। তাৰপিছত সি এইটো চাইডে থাকিলে, মই সিটো পাই থাকিলোঁ। সি আগতেই মানে নামি আহিলে, তাৰপিছত মোক চানি চানি বুলি মাতি আছিলে। তাৰপিছত মই মানে অকণমান অহা লেট হ'ল, সি তেতিয়ালৈ নামি পেলাই মানে অকণমান দৌলৈ আহিলে। অহাৰ পিছত মই যেতিয়া নামি পেলাই চাইডত ৰখোঁ, সি মোক কৈছে তই আহিবি নাই। সি আহি পেলাই মোৰ ওচৰ পালেহি। আকৌ যেতিয়া ছোৱালী দুজনীমান আছিলে, বা দুজনীমান আছিলে, সিহঁতে ক'লে যে সাঁতিব নাজানিলে তুমি নাযাবা এনেকৈ ক'লে। তাৰপিছত সিহঁতৰ মানে কি, সিহঁতৰ কথা নুশুনিলে। সি সেয়া চেয়া কৰি আগত গুচি আহিলে, তাৰ পিছে পিছে ময়ো গুচি আহিলোঁ। যে মই ভাগৰুৱা হ'লোঁ, মই চাইডলৈ গুচি আহিলোঁ, সি মাজতে ৰখি গ'লগৈ। তাৰপিছত মই তাক মানে দেখা নাপালোঁ আৰু, সি সোমাই গ'ল তললৈ। কি কৰিছিলোঁ, এই চাইড ডেন্স কৰিছিলে থিয়েটাৰত। কোন থিয়েটাৰ? লুইতপৰীয়া। অঁ, ইয়াতে চলি আছিলে। বেলতলাৰ জুবিনৰ বৃন্দাবন মাৰ্টত চুৰিকাণ্ড। টিন কাটি চিলিং ভাঙি চোৰে প্ৰৱেশ কৰে। চোৰে লুটি নিলে নগদ ধন আৰু মোবাইল ফোন। পিছফালৰ তলা ভাঙি লুটি নিলে সামগ্ৰী। পুনৰ কৈছো, বেলতলাৰ জুবিন গাৰ্গৰ বৃন্দাবন মাৰ্টত চুৰিকাণ্ড সংঘটিত হৈছে। টিন কাটি চিলিং ভাঙি চোৰে প্ৰৱেশ কৰিছে। চোৰে লুটি নিছে নগদ ধন আৰু মোবাইল ফোন। পিছফালৰ তলা ভাঙি চোৰে সামগ্ৰীসমূহ লুটি নিয়া বুলি জানিব পৰা গৈছে। বেলতলাস্থিত জুবিন গাৰ্গৰ যি বৃন্দাবন মাৰ্ট আছে, সেই মাৰ্টত চুৰিকাণ্ড সংঘটিত হৈছে। টিন কাটি চিলিং ভাঙি চোৰ প্ৰৱেশ কৰে আৰু লগতে নগদ টকা লৈ যায়, মোবাইল ফোনো লৈ গৈ উঠাও হৈছে। পিছফালৰ তলা ভাঙি লুটি নিছে চোৰে বুলি জানিব পৰা গৈছে। আৰু ইয়াৰ জুবিন গাৰ্গৰ বৃন্দাবন মাৰ্ট, আৰু বৃন্দাবন মাৰ্টৰ পিছফালৰ তলা ভাঙি চোৰে প্ৰৱেশ কৰে। চোৰ সোমায় আৰু চোৰে লুটি লৈ গৈছে তাত থকা নগদ ধন, লগতে এটা মোবাইল ফোনো লুটি লৈ যোৱা বুলি জানিব পৰা গৈছে। এইকেনে চাওঁ যে এইবোৰ গোটেই চিলিং টিলিং ভাঙি কেনে চোৰ সোমাইছে। আমাৰ এক চাইডৰ অৰ্জাটো মানে লক চক ভাঙি কেনে ইফালেদি এণ্ট্ৰি, এয়া মানে কি কয়, এক্সিট হৈছে। আৰু আমাৰ কি কয়, অফিচৰ এটা মোবাইল নাই, আৰু কিনি চাৰিটামান টুকাৰ নাই, এয়া ওপৰেদি সোমাইছে। মোবাইল নাই আৰু টুকাৰ নাই, আৰু তো বেলেগ বস্তু এতিয়ালৈকে গম পোৱা নাই। কেচ জাৰিছিলে কিন্তু টকা নাপালে, আৰু তো বৰ্তমান সেনেকুৱা গম পোৱা নাই, আৰু কিবা কিবা হৈ গৈছে চাগে, চাম। অহ, এতিয়া পুলিচক খবৰ দিয়া হৈছে, এতিয়া আহি আছে। এই ওচৰত এটা আমাৰ গাউণ্ডাৰী সেইফালে এটা কঁঠাল গছ এটা আছে, ওপৰেদি আহি কেনে টিংটো পায়, টিংটো পায় আৰু এইফালে যে চিলিং ভাঙি কেনে ভিতৰেদি এণ্ট্ৰি কৰিছে।
তিনিচুকীয়া খবৰ। তিনিচুকীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত লক্ষীপথাৰ মৰাণ গাঁৱত 1980 চনতে স্থাপিত হোৱা বোকা পথাৰ পুবেৰুণ প্ৰাথমিক বিদ্যালয়ক লক্ষীপথাৰ আমগুৰি গাঁৱলৈ চৰকাৰে স্থানান্তৰ কৰাৰ বুলি লোৱা সিদ্ধান্তক লৈ এতিয়া স্থানীয় ৰাইজৰ মাজত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে স্থানীয় গাঁৱৰ ৰাইজৰ দ্বাৰা স্থাপিত হোৱা বহু বছৰ পুৰণি এই বিদ্যালয়খনত অধ্যয়নৰত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ একমাত্ৰ মাধ্যম। এতিয়া বিদ্যালয়খন উক্ত স্থানৰ পৰা আমগুৰি গাঁৱলৈ স্থানান্তৰ কৰিলে ছাত্ৰ ছাত্ৰীসকলে বোকাময় পথেৰে বহু দূৰ তেওঁলোকে খোজকাঢ়ি যাব লাগিব, যাৰ প্ৰেক্ষিতত বহু দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা আছে। সেয়েহে বহু বছৰ পুৰণি বোকা পথাৰ পুবেৰুণ প্ৰাথমিক চৰকাৰী বিদ্যালয়খনক লক্ষীপথাৰ খাৰিয়াবস্তি গাঁৱৰ পৰা আমগুৰি গাঁৱলৈ স্থানান্তৰ কৰাৰ কাৰ্য বিৰোধিতা কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে স্থানীয় ৰাইজে। কিন্তু আমি এটাই দুখ পাইছোঁ যে যেতিয়া আমাৰ হেডমাষ্টৰক মাতিলে, হেড টিচাৰ লেডি আছিলে, ব্লকৰ পৰা মাতি তেওঁলোকক চাইন চহী যেতিয়া কৈছে এমালগেশ্যনৰ কামত, সেই কথাটো আমাক জনোৱা নাই, চৰকাৰেও আমাক কোনো জনোৱা নাই। তাৰপিছত যেতিয়া আমাক এমালগেশ্যন হ'ল বুলি অৰ্ডাৰ দিছে, সেই অৰ্ডাৰ কপিত মই শুনামতে যিমান দূৰ মই অনুসন্ধান কৰি গম পাইছোঁ তাত লিখা আছিলে 14 দিনৰ ভিতৰত SMC বা কোনোবা যদি গাঁৱৰ মানুহৰ আপত্তি আছে তেতিয়াহ'লে সংশ্লিষ্ট কৰ্তৃপক্ষৰ ওচৰত আবেদন কৰিব পাৰে বা আপত্তি দেখাব পাৰে। কিন্তু সেই বিষয়ে আমাক হেডমাষ্টৰ বা এই আমাৰ লক্ষীপথাৰ ক্লাষ্টৰ কোনো এজন শিক্ষকে আমাক কোৱা নাই বা আমাক ব্লকৰ পৰা একো খবৰ দিয়া নাই। তো আমি সেইকাৰণে সেইখিনি সময়ত আমি এপ্লিকেশ্যন বা আপত্তি কৰিব নোৱাৰিলোঁ। কিন্তু আমি 14 দিন পাৰ হৈ 15 দিনে দিছোঁ, মাকুম ব্লকত দিছোঁ, আমাৰ হাবজান উন্নয়ন খণ্ডত দিছোঁ, তাৰপিছত তিনিচুকীয়া ডিঅ'ত দিছোঁ, তিনিচুকীয়া ডিঅ'ত আজিও আমি গৈছোঁ, কিন্তু আজি আমাৰ এপ্লিকেশ্যন সিহঁতে একচেপ্ট কৰা নাই। সিহঁতৰ এটাই কথা আমাৰ ল'ৰা ছোৱালীখিনি তালৈ নিব, কিন্তু আজি আৰু এটা কৈছে আমাৰ ল'ৰা ছোৱালীখিনি বোলে ইয়াতে পঢ়িব কিন্তু অফিচিয়েল কাম কাজ সিখন স্কুলৰ নামত হ'ব, যি সেইটো আমি মানি নলওঁ। চতিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত উত্তৰ নাগশংকৰ পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ মেম্বাৰ জানমণি বৰাক হত্যা কৰাৰ অভিযোগত এগৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে মহিলাগৰাকীয়ে জান বৰাক হত্যা কৰাৰ কথাও স্বীকাৰ কৰিছে। আজি পুনৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে সোমবাৰে সন্ধিয়া 2 নং ইটাখোলাৰ শান্তিপুৰ গাঁৱৰ এটা পুখুৰী পাৰত উদ্ধাৰ হৈছিল ৱাৰ্ড সদস্যা জানমণি বৰাৰ মৃতদেহ। চোকাস্ত্ৰৰে আঘাত কৰি হত্যা কৰা হৈছিল জানমণি। চতিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত উত্তৰ নাগশংকৰ পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ মেম্বাৰ জানমণি বৰাক হত্যা কৰাৰ অভিযোগত এগৰাকী মহিলাক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আৰু সেই মহিলাগৰাকীয়ে ইতিমধ্যে হত্যাৰ কথাও স্বীকাৰ কৰিছে। আগবঢ়াইছো এক বিশেষ প্ৰতিবেদন। এই মুহূৰ্তত আগবঢ়াম আমি আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ প্ৰতিবেদন। হয়, উত্তৰ নাগশংকৰ গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ জান বৰাক আচলতে কালি নিশা দুৰ্বৃত্তই হানি খুচি ইতিমধ্যে হত্যা কৰিছে আৰু হত্যা কৰি এটা পুখুৰী পাৰত পেলাই থৈছিল। আৰু ইয়াৰ পিছতে আৰক্ষীয়ে এই ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছিল আৰু ইতিমধ্যে আৰক্ষীয়ে এই অঞ্চলৰে এগৰাকী মহিলাক আচলতে আটক কৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ জান বৰাৰ বাসগৃহত আৰু মোৰ সহযোগী নিৰ্বাণে ইয়াৰ পৰিৱেশ ইয়াত দেখুৱাইছে। ইয়াত আচলতে গাঁৱৰ যিসকল লোক আৰু লগতে BJP দলৰ যিসকল আচলতে কৰ্মকৰ্তা সকলো আহি ইয়াত আচলতে উপস্থিত হৈছে আৰু জান বৰাক আচলতে এই ঘৰখনত তেওঁ যি সময়ত আছিলে বিয়লিৰ ভাগত তেওঁক ফোন কৰি মাতি নিয়া বুলি ইতিমধ্যে তেওঁ মাতৃয়ে উল্লেখ কৰিছে আৰু মাতি নি তেওঁক আচলতে হত্যা কৰা হৈছে বুলি ইয়াত উল্লেখ কৰা হৈছে। আৰু ইতিমধ্যে হত্যাকাণ্ডৰ লগত জড়িত এগৰাকী মহিলাক আচলতে সন্দেহবশতঃ ইয়াত আটক কৰি নিছে আৰক্ষীয়ে। লগতে হত্যাকাণ্ডত ব্যৱহৃত যিসমূহ মাৰণাস্ত্ৰ বা যিসমূহ অস্ত্ৰ শস্ত্ৰ আছিলে সেয়া আচলতে আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে। ইয়াত জান বৰাৰ মাতৃ আছে, মই আপোনাৰ কাষলৈ আহিছোঁ, এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে, আপুনি হয়তো কল্পনা কৰা নাছিলে যে এনেকুৱা ঘটনা সংঘটিত। মোৰ ল'ৰা আজি এনেকুৱা হ'ব, লেবাৰ আনিবলৈ গৈছে, আহিব খাবলৈ আছোঁ, আহিব খাবলৈ আছোঁ, এইখিনি ভবাই নাই। আৰু তাইক পাৰিলে ফাঁচিত দিব লাগে, তাইক পাৰিলে তাইক ফাঁচি দিব লাগে, তাইক ইয়াত সোমাবলৈ নিদিওঁ আৰু গাঁৱত, ময়ে নিদিওঁ, ময়ে নিদিওঁ সোমাবলৈ। হত্যাকাণ্ডটো হ'ল মোক আহি পেলাই তাই তাইৰ শহুৰেক আৰু মোৰ ল'ৰা সখীয়ে সখীয়নী আৰু সেইখিনি গোটেই মানুহ আহি পেলাই মোক মাতি নিছে সেই ঘৰৰ পৰা। তেতিয়া মই গৈছোঁ দৌৰি দৌৰি, মই কৈছোঁ মোৰ ল'ৰা নহয়,
মোৰ ল'ৰা বাগানৰ পৰা মানুহ আনিবলৈ গ'ল। তেনেকৈ কৈ আছোঁ, চবেই ইটোৱে কৈছে হয় সিটোৱে কৈছে হয়। এতিয়া মোৰ ল'ৰা আহি পেলাই, নাতি ল'ৰা আহি পেলাই ওচৰলৈ যাওঁতেহে চব মানুহ কৈছে, কোনো ওচৰলৈ যোৱা নাই, কোনো চোৱা নাই। মোৰ নাতি ল'ৰা গৈ সন্মুখত বহি বাপেকৰ, তেতিয়াহে মানুহক ওচৰলৈ গৈছে। কিজনী বাচিলহেঁতেন বা কোনো যাবলৈ নিদিলে। এগৰাকী মহিলাক ইতিমধ্যে গাঁওখনত আটক কৰা হৈছে, কি জনাব? তেওঁ জড়িত আছে আকৌ, তেওঁৱে কাটিছে বোলে। দুখন দা, এখন কুঠাৰ আৰু তাইৰ বিচনাৰ তলত তিনিটা মোবাইল আৰু বাথৰুমত তেজৰে লাল, আৰু ইফালে তাইৰ কাপোৰ কানি চব বাথৰুমত থৈ দিছে, বাল্টিঙত তেজৰে ৰঙা হৈ আছে। খবৰ আৰু আছে, সময় টিভি ৰতি।